আৰু কালি অন্ত পৰিছে প্ৰাগ বিবাহ অনুষ্ঠানৰ তিনিদিনীয়া যিহেতু কাৰ্যসূচী আছিল। আম্বানী পৰিয়ালে কালি মহা আৰতি কৰাৰ পাছতে হবলগীয়া বোৱাৰী ৰাধিকা মাৰ্চেণ্টে পৰিৱেশন কৰিলে নৃত্য। ৰাধিকাৰ নৃত্য দেখি আনন্দ ধৰি ৰাখিব নোৱাৰিলে মুকেশ আম্বানী আৰু নীতা আম্বানীয়েও। কিছু ভিজুৱেলছ আমাৰ হাতত আছে, এক্সক্লুচিভ দেখুৱাই। প্ৰাগ বিবাহ অনুষ্ঠানত নৃত্য পৰিৱেশন কৰিলে ৰিলায়েন্স ফাউণ্ডেশ্যনৰ অধ্যক্ষা নীতা আম্বানীয়েও। য়া দেৱী সৰ্বভূতেষু শক্তি ৰূপেণ সংস্থিতা নমস্তস্যৈ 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 নমো নমঃ। বিশ্বজুৰি চৰ্চা চলা অনন্ত আম্বানী ৰাধিকা মাৰ্চেণ্টৰ প্ৰাগ বিবাহ অনুষ্ঠানত ভাগ ল'বলৈ আহিল আমেৰিকাৰ প্ৰাক্তন ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পৰ জীয়ৰী ইভাংকা ট্ৰাম্পো। নিৰাপত্তা বেষ্টনীৰ মাজত দেখা গ'ল ট্ৰাম্পৰ জীয়ৰী ইভাংকা। আনন্দ আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ প্ৰাগ বিবাহ অনুষ্ঠানত সামিল হ'ল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। বিমানবন্দৰৰ পৰা বিশেষভাৱে সজোৱা এখন বাহনত জামনগৰৰ অনুষ্ঠানথলীলৈ আদৰি অনা হ'ল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক। প্ৰৱেশ দুৱাৰত ৰাজকীয় আদৰণি জনোৱা হয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক। প্ৰি ৱেডিং অনুষ্ঠানত উপস্থিত হৈ দেশৰ আটাইতকৈ ধনী ব্যক্তি তথা প্ৰসিদ্ধ উদ্যোগপতি মুকেশ আম্বানীৰ কনিষ্ঠ পুত্ৰ আনন্দ আম্বানীৰ ৰাধিকা মাৰ্চেণ্টক শুভেচ্ছা জ্ঞাপন কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ প্ৰাগ বিবাহ অনুষ্ঠানত অংশগ্ৰহণ কৰি উভতি গ'ল বিভিন্ন প্ৰান্তৰ তাৰকাসকল। সানবাই
वर्ल्ड चैंपियन। दक्षिणर अभिनेता रामचरण उपस्थित आसिल विवाह अनुष्ठान। बहुत अच्छा, बहुत कमाल का है। उसके बाद हम फिर वंतारा गए, जहाँ अनंत ने बहुत कमाल का जो एनिमल रेस्क्यू बना के रखे हैं, तो सोया ही नहीं सारी रात। बहुत एंजॉय किया, बहुत मज़ा आया। और जय श्री कृष्णा, फिर मिलेंगे। ओके, आओ जो जामनगर में बहुत कुछ अच्छा लगा। अभी तो ऑफकोर्स उनका जो पूरा उनका जो टाउनशिप है, और प्रोग्राम कमाल का था, खाना कमाल का था, वंतारा कमाल लगा, सुपर्ब लगा। अब से मतलब हम लोग इतना मतलब 3 घंटे घूमने के बाद भी बोले एक ही पार्क देखें, ऐसे और 5 गार्डन बाकी थे। मजा आया, फिर आएंगे। ओके जी, बहुत बहुत अमेजिंग रहा। पूरी रात सोए नहीं, इतनी एक्साइटमेंट थी परफॉर्मेंस की, और इतने सारे आर्टिस्ट थे हम लोग साथ में थे, एंड रणवीर केम ऑन स्टेज एंड परफॉर्म्ड, इट वाज अमेजिंग, बहुत मजा आया। जामनगर विजिट करके कैसा लगा? बहुत अच्छा लगा, और शाम को इतनी ठंडी थी, और हम थोड़ा सा वंतारा भी रात को देख के आए हम सब आफ्टर द परफॉर्मेंस, तो सोए नहीं और सीधा एयरपोर्ट एंड वापस मुंबई जा रहे। अंबानी परिवार का हॉस्पिटैलिटी ऑलवेज आउटस्टैंडिंग, अनमैच्ड। थैंक यू सो मच।